যোৱাবাৰ লোকসভা নিৰ্বাচনৰ সময়ত মই ৰাইজক কৈছিলোঁ যে এবাৰ শাৰদীয় দুৰ্গা পূজাত কোকৰাঝাৰত আহিম। কোকৰাঝাৰত ইমান ধুনীয়াকৈ পূজা পাতিছে, সঁচাকৈয়ে দেখি নিজকে খুব ভাল লাগিলে, আধ্যাত্মিক শান্তি পালোঁ। কোকৰাঝাৰবাসী ৰাইজ, বিটিয়াৰবাসী ৰাইজ, অসমবাসী ৰাইজক মহানৱমীৰ শুভেচ্ছা জনালোঁ। কোকৰাঝাৰত 5খন, বঙাইগাঁও 3খন, বাসুগাঁও 3খন, এনেকে যিমানখিনি পাওঁ। কোকৰাঝাৰৰ ইতিহাসত প্ৰথমবাৰৰ বাবে এগৰাকী মুখ্যমন্ত্ৰীয়ে পূজা আৰম্ভ কৰিছে। মই যোৱা 5টা বছৰ দুৰ্গা পূজাত গুৱাহাটীৰ বাসীৰ বাহিৰত, কেতিয়াবা বৰাক উপত্যকাত, কেতিয়াবা নগাঁও, কেতিয়াবা লামডিং, হোজাই, ধুবুৰী, এইবাৰ কোকৰাঝাৰ, এনেকে যাতে মুখ্যমন্ত্ৰীজনকল গুৱাহাটীতে নাথাকি সকলো ৰাইজক লগ পাব পাৰে, তাৰ কাৰণে যোৱা মই 4টা বছৰ চেষ্টা চলাইছোঁ। এইবাৰ কোকৰাঝাৰত পূজা চাম বঙাইগাঁও, বিজনী, বাসুগাঁও। মই ভাবোঁ যে মুখ্যমন্ত্ৰী এজন গুৱাহাটীতে নাথাকি বা নিজৰ সমষ্টিতে নাথাকি সকলো ৰাইজৰ লগত উৎসৱৰ সময়ত মিলা প্ৰীতি কৰিলে ৰাইজেও আনন্দ পায় আৰু অসমখন বুজি পাবও ভাল। মই এইটোৱে বাৰ্তা দিম যে দুৰ্গাই অসুৱা শক্তিক নাশ কৰে, অমংগল নাশ কৰে, সমাজলৈ শান্তি আনে, পৰিয়াললৈ সমৃদ্ধি আনে। দুৰ্গা পূজাই আমাক সকলোকে একেলগে সমন্বয়ৰ বান্ধোনেৰে থাকিব শিকায়। মা দুৰ্গাই যাতে আমাক সকলোকে আশীৰ্বাদ দি থৈছে।